ছাত্ৰ-ছাত্ৰী সকল আজি তোমালোকক এটা নতুন ভিডিঅ'লৈ জিজ্ঞাসা এডুকেশ্যনলৈ স্বাগতম জনাইছোঁ। মই কুলেশ চন্দ্ৰ ডেকা। তোমালোকক আজি ক্লাছ টেনৰ পদাৰ্থ বিজ্ঞানৰ এটা গুৰুত্বপূৰ্ণ অধ্যায় পোহৰৰ প্ৰতিফলন আৰু প্ৰতিহৰণ ৰিফ্লেকশ্যন এণ্ড ৰিফ্লেকশ্যন অফ লাইটৰ অন্তৰ্গত আমি প্ৰতিহৰণৰ বিষয়ে আজি আমি আলোচনা কৰিম। ইতিমধ্যে আমি প্ৰতিফলনৰ বিষয়ে আলোচনা কৰিছোঁ, প্ৰতিফলনৰ নিয়ম, গোলাকাৰ দাপোণত প্ৰতিফলন কেনেকৈ ঘটে এইবিলাক দিশো আমি আলোচনা কৰিছোঁ। ক্লাছ এইটত তোমালোকে সমতল দাপোণত পোহৰৰ প্ৰতিফলন সম্পৰ্কে, পোহৰৰ প্ৰতিফলন সূত্ৰ সম্পৰ্কে কিছু অধ্যয়ন কৰি আহিছিলা, আৰু এই দশম শ্ৰেণীত আমি প্ৰতিফলনৰ ক্ষেত্ৰত গোলাকাৰ দাপোণত কেনেকুৱা ধৰণৰ পোহৰৰ প্ৰতিফলন হয় বা ঘটে সেই বিষয়ে আমি ইতিমধ্যে আলোচনা কৰিছোঁ। আজিৰ এই ভিডিঅ'টোত আমি প্ৰতিসৰণৰ বিষয়ে আলোচনা কৰিম। প্ৰতিসৰণৰ পৰিঘটনাবিলাক তোমালোকে দেখি আছা, যে কি হয় যে মাৰি এডাল তুমি যদি এটা পাত্ৰত হেলনীয়াকৈ ৰাখা পানীপূৰ্ণ পাত্ৰটোত দেখিবা যে দুই মাধ্যমৰ সীমাত মাৰি এডাল অকণমান বেঁকা হোৱা যেন লাগিছে। ঠিক তেনেকৈ তোমালোকে যদি এটা বাল্টি এটাত যদি ধৰি লোৱা পানী নভৰোৱাকৈ চোৱা, বাল্টিটো যিমান দ যেন লাগিব, তলিখন যিমান তলত থকা যেন লাগিব, পানী ভৰাই দিয়া তলিখন উঠি অহা যেন লাগে। ঠিক তেনেকৈ নেমু এটা ধৰি লোৱা তোমালোকে যদি তৰলত বা পানীত বা তেনেকৈ গিলাচ এটাত পানী লৈ বাতি এটাত পানী লৈ ডুবাই দিয়া নেমুটোৰ আকাৰটো তোমাৰ ডাঙৰ হোৱা যেন লাগিব, আৰু সি কিছু ওপৰত তাৰ আচল অৱস্থান যিটো ওপৰত থকা যেন লাগিব। ঠিক তেনেকৈ তুমি বাতি এটাত বা চৰিয়া এটাত তুমি গৰাকী পানী দিয়া, তাত এটা ধৰি লোৱা দহটকীয়া মুদ্ৰা এটা থোৱা, এতিয়া তুমি হাতেৰে চুবলৈ চোৱাচোন মুদ্ৰাটো, পানী ভৰাই ল'বা পাত্ৰটো, দেখিবা যে মুদ্ৰাটো তুমি যি অৱস্থানত দেখিছা তুমি চুব চালে সেই অৱস্থাত মুদ্ৰাটো নাই, তাতকৈ কিছু তলত আছে। অৰ্থাৎ তুমি মুদ্ৰাটো চুবলৈ, স্পৰ্শ কৰিবলৈ হাতখন আৰু বেছি তললৈ নমাই নিব লাগিব। এনেকুৱা ধৰণৰ তুমি ঠিক তেনেকৈ চৰিয়াত পানী থ'লে চৰিয়া আৰু তুমি কি কৰিবা যে তলিখন ওপৰলৈ উঠি অহা যেন লাগে, এইবিলাক ঘটনা তোমালোকে নিশ্চয় দেখি আহিছা। গতিকে এই গোটেইবিলাকৰ মূল কাৰণটো হৈছে কি যে পোহৰৰ প্ৰতিসৰণ। আমি সেই বিষয়ে আলোচনা কৰিম। এতিয়া প্ৰতিসৰণ হৈছে কি যে এটা এনেকুৱা ধৰণৰ পৰিঘটনা যে কি হ'ল যে পোহৰশ্মি দুটা স্বচ্ছ মাধ্যমৰ গতি কৰি থাকিলে এটা স্বচ্ছ মাধ্যমৰ পৰা অইন এটা স্বচ্ছ মাধ্যমত যেতিয়া প্ৰৱেশ কৰিব তেতিয়া কি হয় দুই মাধ্যমৰ সীমাত ই গতি দিশৰ পৰিৱৰ্তন ঘটায়, আৰু এই পৰিঘটনাটোকে আমি পোহৰৰ প্ৰতিসৰণ বা ৰিফ্লেকশ্যন অফ লাইট বুলি দিছোঁ। যে পোহৰ যেতিয়া এটা স্বচ্ছ মাধ্যমৰ পৰা অইন এটা স্বচ্ছ মাধ্যমত প্ৰৱেশ কৰে তেতিয়া দুই মাধ্যমৰ সীমাত পোহৰশ্মিয়ে দিশ সলনি কৰে, এই পৰিঘটনাক পোহৰৰ প্ৰতিসৰণ বোলে। গতিকে আমি গোটেইখিনি আজি অলপমান পুংখানুপুংখভাৱে আমি আলোচনা কৰিবলৈ লৈছোঁ। চিত্ৰটো চোৱাচোন, আমি দুটা চিত্ৰ আঁকিছোঁ যে পোহৰ দুটা স্বচ্ছ মাধ্যমৰ, আমি এই মাধ্যমৰ পৰা বি মাধ্যমলৈ প্ৰথম চিত্ৰটোত আমি গতি কৰা দেখাইছোঁ যে এই মাধ্যমটো ঘন মাধ্যম। আমি পিছত আহিম যে আলোকীয়ভাৱে ঘন মাধ্যম, কিন্তু সদ্যহতে তোমালোকে জানি লোৱা যে এটা ঘন মাধ্যম আৰু বিটো পাতল মাধ্যম। আমি কি দেখিম যে পোহৰ ৰশ্মি আহিছে, আহি যেতিয়া কি কৰিব যে বি মাধ্যমত প্ৰৱেশ কৰিব তেতিয়া কি হৈছে, সি এইডাল আমি এডাল লম্ব আঁকিছোঁ অবিলম্ব বুলি কওঁ, সেই অবিলম্বৰ পৰা পোহৰ ৰশ্মি আঁতৰি গৈছে। অৰ্থাৎ কি হয় যে এইটো আপতন ফল হয়, অবিলম্বৰ আপৰিত ৰশ্মিৰ কোনটো যদি আপতন ফল হয় তেতিয়া আপতন ফল হ'ল আপতন কোণ, আৰু এইটো হ'ব প্ৰতিসৰণ কোণ। এই ৰশ্মিডাল প্ৰতিসৰিত ৰশ্মি, এইডাল আপৰিত ৰশ্মি, ইয়াত আহি পৰিছে এইডাল আপৰিত, আৰু প্ৰতিসৰণৰ পিছত এনে এই কথাটো গুচি গৈছে, তুমি কম প্ৰতিসৰিত ৰশ্মি, আৰু এইটো হ'ব প্ৰতিসৰণ কোণ। গতিকে দেখা যায় যে এই আপতন কোণটো প্ৰতিসৰণ কোণতকৈ ডাঙৰ হয়। এইবাৰ আমি দ্বিতীয় এটা হেৰি আহিছোঁ যে এইবাৰ কি হৈছে যে পোহৰ পাতল মাধ্যমৰ পৰা ঘন মাধ্যমলৈ গতি কৰিছে। পি কিউ পি অ' চৰি পি অ' আপৰিত ৰশ্মি, পি ডাছ অ' আপৰিত ৰশ্মি, আৰু কি কৰিছে অবিন্দু কৰাৰ পিছত যে সি বি মাধ্যমত প্ৰৱেশ কৰিছে, সি অ' ডাছ অ' কিউ ডাছেৰে পথাৰে গুচি গৈছে। এইবাৰ আমি কি দেখিম যে পোহৰ ৰশ্মি কি কৰিছে যে অবিলম্বডালৰ কাষ চাপি গৈছে, অৰ্থাৎ ইয়াত আপতন কোণতকৈ প্ৰতিসৰণ কোণটো সৰু।
Patol medong pura kon medong loe jeda poros mi aibo, proti kori toros mi obilong bor kaksape. Iti ami ta kajo kolap kolo, jata sori alwa, yar toli kon kiman doba gobi, tumi nidik kon kori loa. Ita ta dui mok mon panit hale dia, kiyo noba kolo, baki dekila, sori ar toli kon okolo uti wazin, lagi sene, sori ar takot koe, kom gobi ba bam zin, onuba hosine. Ekeran demi surya itu tulis etan doa pastokia mudra thollyo, tuh mudra itu obstan ukur loy utiwajen onobok kore bar. Itu kami dekhoi so surya tuliat eh pani jitiase. Ei rosmi itu pohar rosmi kihon, jadi pani pada ahiya sen, sosso metam. Ahiya teh kore jadi bayu metam utprobe kore sen. Itu hol, ada pani metam surya itu. Udik kihol পানি আলোকীয়ভাবে ঘন মাধ্যম আৰু বায়ু পাতল মাধ্যম এই যে অভিলম্ব এইখিনি দুই মাধ্যমৰ সীমাত কি হ'ব যে এই ৰশ্মিটো পোহৰ ৰশ্মিটো কি কৰিব গতি দি সলনি কৰিব মানে সলনি কৰি গুচি যাব আসলে যাব লাগিছিল এই দিকত কিন্তু ই গুচি গ'ল এনে কথা নহয় ঠিক ইপিনেও ই যাব লাগিছিল এই দিকত কিন্তু কি কৰিলে যে ই গতি কৰিলে এটো দিকত অৰ্থাৎ দিশটো সলনি কৰিলে এতিয়া যদি আমি ইবাগৰ পৰা চাও এই দুইটা ৰশ্মি প্ৰতিফলিত ৰশ্মি কি হ'ব এই বিন্দুটোত মিলিছে গৈ এইখিনি অৰ্থাৎ তলিখন আমি ইয়াৰ পৰিৱৰ্তে আমি ইয়াত দেখিম এটা কথা আপাত অৱস্থানটো কি হ'ব যে দুই প্ৰতিফলিত ৰশ্মি য'ত মিলিছে আমি এই পিনৰ পৰা যদি চাও আমি দেখিম যে যে তলিখন এইখিন আমি অৱস্থান গ্ৰহণ কৰা যেন দেখা পাম এটা হ'ল আপাত অৱস্থান প্ৰকৃততে সৰিয়াৰ তলিখন ইয়াতে আছে গতিকে ফলত আমি তলিখন ওপৰলৈ উঠি অহা যেন দেখা পাম ইয়াত যদি আমি এটা এতকীয়া বা দস্তুচৰি বিদয় বা পাঁচতকীয়া আগ্নেয়তকীয়া মুদ্ৰাত নোহোৱাই হৈছে যি নহওক এতকীয়া থব পাৰা এতকীয়া দুটকীয়া পাঁচতকীয়া বা দস্তকীয়া মুদ্ৰাত যদি থোৱা তুমি কি কৰিবা এই দস্তকীয়া মুদ্ৰাটোৰ বা পাঁচতকীয়া মুদ্ৰাটোৰ তুমি এই স্থানতে তুমি দেখা পাবা কাৰণ এইটোৱে যে প্ৰতিফলিত ৰশ্মি অবিলম্বৰ পৰা আঁতৰি যোৱাৰ ফলত ইয়াৰ আপাত অৱস্থানটো কিছু ওপৰত দেখা যায় গতিকে এই কাৰণে আমি মুদ্ৰাটো কিছু ওপৰলৈ উঠি অহা যেন অনুভৱ কৰিছোঁ গতিকে এইটো প্ৰতিফলনৰ কাৰণে এই ঘটনাটো ঘটিছে অইন এটা কাৰ্যকলাপ কৰা এটা চৰিয়াত অকল এটা দহটকীয়া বা পাঁচটকীয়া মুদ্ৰা থোৱা তাৰপিছত তুমি চৰিয়াটৰ পৰা ক্ৰমাত আঁতৰি যোৱা গৈ থকা যি মুহূৰ্তত তুমি মুদ্ৰাটো নেদেখা হ'লা অৰ্থাৎ তুমি আগতে ধৰি লোৱা এই বছৰ পাইছিলা মুদ্ৰাটো দেখা পাইছিলা তাৰপিছত লাহে লাহে তুমি কৈছা পিছুৱাই থাকা আহি আহি এটা সময়ত দেখিবা যে তুমি মুদ্ৰাটো নেদেখা হৈ গৈছে কৈছা পিছুৱাই আহিবা মুদ্ৰাটো নেদেখা হৈ গৈছে যি মুহূৰ্তত তুমি মুদ্ৰাটো নেদেখা হ'লা সেই মুহূৰ্তত তুমি ৰৈ যোৱা এতিয়া তোমাৰ বন্ধু এজনক কি কৰা যে তাতে অলপ পানী ঢালি দিবলৈ কোৱা তুমি দেখিবা যে সেই স্থানৰ পৰা তুমি মুদ্ৰাটো পুনৰ দেখা পাইছা মূল কাৰণটো হৈছে কি যে এইটো হ'ল যে মুদ্ৰাটোৰ প্ৰকৃত অৱস্থান তুমি যেতিয়া ইয়াৰ পৰা আহিব পৰা ৰশ্মি এইটোতকৈ যদি আকৌ বেছি কোনো আহে হেলনীয়াকৈ আহে তেতিয়াহ'লে কি হয় পাত্ৰৰ বেলত বাধা পায় গতিকে ইয়াৰ পৰা আৰু পিছুৱাই আহিলে তুমি এই অৱস্থানৰ পৰা পিছুৱাই আহিলে ইয়াৰ পৰা ৰশ্মিটো তোমাৰ চকুত সোমাব নোৱাৰে গতিকে তুমি দেখা নোপোৱা গতিকে এই এটা ৰশ্মি আমি অহা দেখাইছোঁ ইয়াত বাধা পাইছে গতিকে তেওঁ দেখা নাই মানে তোৰ দত্ত দত্ত কিছুমানে আছিলে কালি বুলি যদি ৰশ্মিটো আহিলেহেঁতেন তেতিয়াহ'লে তেওঁ দেখা পালেহেঁতেন কিন্তু কি হ'ল যে ই বাধা পাইছে ইয়াতে এতিয়া আমি কি কৰোঁ যদি পানী ঢালি দিওঁ পানী ঢালি দিয়াৰ লগে লগে কি হ'ব আমি ইয়াতে আপাত অৱস্থানটো দেখা পাম এইকাৰণে যে ইয়াৰ পৰা এই ৰশ্মিটো আহিছে এই দুটা ৰশ্মি আমি অহা দেখিছোঁ দুয়ো কি হৈছে যে অভিলম্বৰ পৰা কি হৈছে আঁতৰি আহিছে ইও অভিলম্বৰ পৰা আঁতৰি আহিছে ইয়াতে পানী মাধ্যম ঘন মাধ্যম আৰু ইয়াতে বায়ু মাধ্যম আছে পাতল মাধ্যম কি হ'ব যে ৰশ্মি অভিলম্বৰ পৰা আঁতৰি আহিব গতিকে আঁতৰি অহাৰ লগে লগে কি হ'ব যে তোমাৰ যিটো আপাত অৱস্থানটো আমি ক'ত দেখা পাম যে ওপৰত দেখা পাম এইকাৰণে
যে এই রশ্মিটো তালে আমি পিছপিনে বঢ়াই দিওঁ বঢ়াই দিলে কি হ'ব এই বিন্দুটো জৰিয়তে মিলিব গতিকে দুই প্ৰতিবিম্ব রশ্মি ইয়াতে কটাকাটি কৰিছে গতিকে মুদ্ৰাটোৰ অৱস্থান ইয়াত লৈ গৈছে আসলে এটা আমি প্ৰতিবিম্ব এটা দেখা পাম যে আপাত অৱস্থানে এই মুদ্ৰাটোৰ এটা প্ৰতিবিম্ব দেখা পাম আৰু সেইটোৱে আসলে আমি আমাৰ ভাবোঁ যে সেইটোৱে মুদ্ৰাটো আসল মুদ্ৰা একচুৱেলি নহয় এটা আপাত অৱস্থান প্ৰকৃত মুদ্ৰা ইয়াতে আছে যি নহওক এই আপাত অৱস্থা আপাত নতুন আপাত অৱস্থানত থকা আৰু নতুন স্থানত যিটো কাল মানে এটা কাল্পনিক স্থান বুলি ক'ব লাগিব তাত তুমি যিটো মুদ্ৰাটো দেখিলা সেইখিনিত পৰা কিন্তু কি হয় যে আমি দেখা পালোঁ এইকাৰণে যে মুদ্ৰাটোৰ অৱস্থানটো আপাত অৱস্থানটো আগতকৈ বহুত ওপৰত আহিল গতিকে আমি দেখা পাম অৰ্থাৎ আগতে যিটো ৰশ্মি বাধা পাইছিল সেই ৰশ্মিটো এতিয়া কি হ'ল আমাৰ আহি চকুত পৰিব গতিকে সেইকাৰণে কি হয় যে আমি পানী ঢালি দিলে মুদ্ৰাটোৰ প্ৰকৃত অৱস্থানতকৈ আপাত অৱস্থানটো কিছু ওপৰলৈ আহে কাৰণে আমি কৈছোঁ যে মুদ্ৰাটো দেখা পাইছোঁ মূল কাৰণটো হৈছে যে পোহৰৰ প্ৰতিফলন আৰু যিটো পাতল মাধ্যমলৈ আহিছে ঘন মাধ্যমৰ পৰা কি হ'ব ৰশ্মি অভিলম্বৰ পৰা আঁতৰি আহিব অহাৰ লগে লগে কি হ'ব যে আমি এই ৰশ্মিখিনি য'ত ছেদ বিন্দু হ'ব তাতে কি হ'ব ইয়াৰ এটা প্ৰতিম্ব গঠন হ'ব গতিকে পোহৰৰ যে প্ৰতিফলন ঘটে ইও এটা তাৰমানে আমাক কি দিয়ে যে আভাস দিয়ে এনেকৈ বিভিন্ন ধৰণৰ কাৰ্যকলাপৰ মাজেৰে আমি পোহৰৰ প্ৰতিফলনৰ বিষয়ে আমি জানিব পাৰিম এতিয়া আমি আহোঁ যে পোহৰৰ প্ৰতিফলন ঘটাৰ কাৰণনো কি হ'ব পাৰে সেই বিষয়লৈ আমি আহোঁ যে পোহৰৰ বেগ বা দ্ৰুতি সকলো মাধ্যমতে সমান নহয় সি বায়ুৰ মাধ্যমেৰে যিমান বেগেৰে গতি কৰিব হয়তো কাঁচৰ বিভিন্ন প্ৰকাৰৰ আছে যে কাঁচৰ মাধ্যমত তাৰ বেগটো বেলেগ হ'ব পানীৰ মাধ্যমত তাৰ বেলেগ হ'ব পানীৰো আকৌ ভাগ আছে যে বেছি লবণ থকা লুণীয়া পানীত তাৰ বেগ বেছি হ'ব তো স্বচ্ছ পানীত তাৰ বেগটো বেলেগ হ'ব স্বচ্ছ পানীত তাৰ বেগটো বেলেগ হ'ব এনেকুৱা ধৰণৰ হয় গতিকে কি হয় যে অৰ্থাৎ সাগৰৰ পানীত যে য'ত বেছি লবণ আছে তাৰ পানীত ঘনত্বটো লবণৰ কাৰণে আৰু সাধাৰণতে আমাৰ যিটো যিটো আমি কওঁ যে ফিল্টাৰ কৰা পানী বা ডিষ্টিলড ৱাটাৰ তাৰ ঘনত্বটো অলপ বেলেগ হ'ব এনেকুৱা কাৰণত কেৰাচিনৰ মাধ্যমটো হৈছে আমি যেন দেখাত আমি পানীতকৈ পাতল কিয় তাতে এটা কথা আছে যে মাধ্যমটো আলকীয়ভাৱে ঘন আৰু আলকীয়ভাৱে পাতল হ'ব লাগিব এতিয়া কি হয় যে আমাৰ সাধাৰণ যিটো ঘনত্ব সেই ঘনত্বৰ লগত নিমিলিবও পাৰে কেতিয়াবা কি হয় যে সাধাৰণ ঘনত্বটো কম কিন্তু আলকীয়ভাৱে সি আকৌ সি বেছি ঘনত্ব হৈছে যি নহওক এইবিলাকৰ ওপৰত নিৰ্ভৰ কৰি পোহৰৰ বেগটো বা দ্ৰুতিটো বিভিন্ন মাধ্যমত বেলেগ বেলেগ হয় গতিকে এজনে আমি এটা ধৰিলো যে পোহৰে বায়ু মাধ্যমত 3 × 10⁸ মিটাৰ প্ৰতি ছেকেণ্ডত গতি কৰে ইয়াৰ বিপৰীতে পানীৰ মাধ্যমত এইটো জেনেৰেলি 2.25 এইটো প্ৰায় 3.8 মিটাৰ প্ৰতি ছেকেণ্ডত বেগত গতি কৰে গতিকে এই এনেকুৱা ধৰণৰ দুটা মাধ্যমৰ মাজত পোহৰৰ যে বেগৰ পৰিৱৰ্তন ঘটে আৰু সেই পৰিৱৰ্তন ঘটাৰ কাৰণে মাধ্যমটাৰ সীমাত পোহৰশ্মিৰ দিশৰ পৰিৱৰ্তন ঘটে গতিকে এই পোহৰশ্মিৰ যে দিশৰ পৰিৱৰ্তন ঘটে সেইটোৰ কাৰণে সেইটোৰ মূল কাৰণটো হৈছে যে বেগৰ পৰিৱৰ্তন ভিন্ন মাধ্যমত কি হয় যে পোহৰৰ বেগৰ ৰশ্মিবিলাকৰ বেগৰ পৰিৱৰ্তন ঘটে গতিকে আমি পিছত আমি হয়তো আমি উচ্চ পৰ্যায়ৰ অধ্যয়নত আমি আৰু কিছু কথা জানিব পাৰিম সদ্যহতে তোমালোকে এইখিনি জনা উচিত যে দুটা মাধ্যমত পোহৰৰ বেগ একে নহয় গতিকে হয় ইটো মাধ্যমৰ পৰা এটা ভিন্ন বেগৰ মাধ্যমত এটা মাধ্যমৰ পৰা যেতিয়া পোহৰশ্মি প্ৰৱেশ কৰিব তাৰ ফলতে দুই মাধ্যমৰ মাজত কি হৈ যায় যে পোহৰশ্মিৰ দিশৰ পৰিৱৰ্তন ঘটে গতিকে আমি প্ৰতিফলনৰ কাৰণ হিচাপে চিহ্নিত কৰিছোঁ দুটা মাধ্যমৰ মাজত বেগৰ পৰিৱৰ্তন অৰ্থাৎ ভিন্ন বেগেৰে পোহৰে গতি কৰে এতিয়া আমি আহিছোঁ পোহৰৰ প্ৰতিফলনৰ নিয়মলৈ যে পোহৰৰ প্ৰতিফলনে দুটা নিয়ম মানি চলে তোমালোকে প্ৰতিফলনৰ ভিতৰত লিখিছিলা যে পোহৰৰ প্ৰতিফলন আমি দুটা নিয়ম লিখিছিলোঁ ঠিক এনেকৈ প্ৰতিফলনৰ ক্ষেত্ৰতো পোহৰৰ প্ৰতিফলনীয় দুটা নিয়ম মানি চলে আপতিত ৰশ্মি প্ৰথম নিয়মটো হৈছে প্ৰতিফলিত ৰশ্মি আৰু স্বচ্ছ মাধ্যম দুটাৰ সন্ধি তলত আপতন বিন্দুত এই বিন্দুটো হৈছে আপতন বিন্দু দুটা মাধ্যম আমি যেতিয়া এই মাধ্যম বুলি ধৰোঁ এই মাধ্যম বুলি ধৰোঁ দুটা স্বচ্ছ মাধ্যম ইপিনে পোহৰটো আহি আছে আৰু কি হৈছে যে ইপিনে এই দিশত গুচি গৈছে পোহৰৰ দিশৰ সলনি কৰি গুচি গৈছে এই দিশটোত গুচি গৈছে গতিকে এই যিটো সন্ধিতল এতিয়া আমি যেতিয়া অভিলম্বতা নহয়
হম বিতন্ন খন্ডিতলৰ আপতন বিন্দু জনিত যদি লম্ব নামো এজন আমি অভিলম্ব নাম দিছো এন ও এন ডেস কৰি লম যে এটা অভিলম্ব পি ও আপতিত রশ্মি আৰু ও আৰ প্ৰতিহৰিত রশ্মি বুলি কম প্ৰতিহৰিত রশ্মি বুলি কম যেতিয়া কি হ'ব যে এই আপতিত রশ্মি অর্থাৎ পি ও প্ৰতিহৰিত রশ্মি ও আৰ আৰু আপত স্বচ্ছ মেঘন্তৰ খন্ডিতলত আপতন বিন্দুত অকা অভিলম্ব অর্থাৎ এম ও এন ডেস একে সমতলত থাকিব এই অভিলম্বডাল আপতিত রশ্মি আৰু প্ৰতিহৰিত রশ্মি একেখন তলতে থাকিব একে সমতলতে থাকিব দুই নম্বৰ প্ৰদত্ত মাধ্যম যুগল অর্থাৎ নিৰ্দিষ্ট মাধ্যম যেনে এ আৰু বি মাধ্যমৰ কথা লৈছোঁ এই ক্ষেত্ৰতে প্ৰযোজ্য হ'ব আৰু প্ৰদত্ত ৰঙৰ পোহৰৰ বাবে আমি যদি বগা পোহৰ লৈছোঁ বা আমি যদি ৰঙা পোহৰ লৈছোঁ আমি যদি নীলা পোহৰ লৈছোঁ দুটা পৰীক্ষা আমি নীলা পোহৰতে কৰিব লাগিব বা ৰঙা পোহৰ ল'লে ৰঙা পোহৰতে কৰিব লাগিব ভিন্ন ৰঙৰ পোহৰ ল'লে নহ'ব গতিকে সেই যে প্ৰদত্ত ৰঙৰ পোহৰৰ বাবে কি হয় যে আপতন কোণৰ ছাইন অনুপাত তোমালোকে ত্ৰিকোণমিতিত পাইছা যদি আমি এটা সংক্ষেপে কৈছোঁ যে তাৰমানে কিমান ছয়টা অনুপাত তোমালোকে পাইছা ছাইন কছ চেক কট টেন চৰি ছাইন কছ টেন কট আৰু চেক কছেক এই ছয়টা অনুপাত থুলমূলক কৈ দিছোঁ মই যে ছাইন অনুপাতটো কি যে আমি এইটো এটা কোণ বুলি ধৰি লওঁ এই কোণটোক আমি থিটা বুলি ধৰি ল'লোঁ তাৰপিছত আমি এটা লম্ব আঁকো এডাল লম্ব গতিকে আমি ধৰিলোঁ যে কোণটো যদি এ বি চি হয় সেইটোতে আমি এ চি লম্ব আঁকিলোঁ এতিয়া লম্বৰ কোণৰ যিটো অনুপাত অৰ্থাৎ এ চি বাই এ বি এই অনুপাতটোকে আমি কি নামিছোঁ এই কোণটোৰ ছাইন অনুপাত নাম দিছোঁ আমি না ছাইন থিটা বুলি কৈ দিলোঁ গতিকে এই যিটো অনুপাত অৰ্থাৎ আপতন কোণৰ এইটো আপতন কোণ আপতিত রশ্মি আৰু অভিলম্বৰ মাজৰ কোণটোক আপতন কোণ আমি আই ডি বুজাইছোঁ এংগল অফ ইনচিডেন্স প্ৰতিহৰিত রশ্মি আৰু অভিলম্বৰ মাজৰ কোণটোক আমি প্ৰতিহৰিত কোণ কৈছোঁ আৰ ডি বুজাইছোঁ এংগল অফ ৰিফ্ৰেকশ্যন গতিকে ইহৰ দুটাৰ যিটো আমি ছাইন অনুপাত লওঁ যদি আই কোণৰ ছাইন অনুপাত লওঁ ঠিক তেনেকৈ আৰ কোণৰ আমি ছাইন অনুপাত লওঁ তেতিয়াহ'লে আমি কি পাম যে এটা ধ্ৰুৱক মান পাম এটা স্থিৰ মান পাম গতিকে এইটো হ'ল দ্বিতীয় যিটো নিয়ম দ্বিতীয় নিয়ম গতিকে এই ধ্ৰুৱকটোকে আমি ক'ম কি যে প্ৰথম মাধ্যম সাপেক্ষে দ্বিতীয় মাধ্যমৰ প্ৰতিসৰণাংক বুলি ক'ম আমি প্ৰতিসৰণাংকৰ ওপৰত লিখিম এইটো এম টু ওৱান বুলি কৈছে যদি এক নম্বৰ মাধ্যম এইটো যদি দুই নম্বৰ মাধ্যম যে প্ৰথম মাধ্যম সাপেক্ষে দুই নম্বৰ মাধ্যমৰ প্ৰতিসৰণাংক বুলি আমি ক'ম গতিকে প্ৰতিসৰণৰ নিয়ম হ'ল এই দুটা যে আপতিত ৰশ্মি প্ৰতিহত ৰশ্মি আৰু স্বচ্ছ মাধ্যম দুটাৰ সন্দিতত আপতন বিন্দুত টনা অভিলম্ব একে সমতলত অভিলম্ব আপতিত ৰশ্মি প্ৰতিহত ৰশ্মি একে সমতলত থাকিব দুই নম্বৰ যে এটা নিৰ্দিষ্ট মাধ্যমত দুটা মাধ্যমত এ আৰু বি লৈছোঁ পানী আৰু কাঁচ কাঁচ আৰু পানী বায়ু আৰু পানী এই তেনেকুৱা ধৰণৰ মাধ্যম দুটা আমি ফিক্স হ'ব লাগিব আৰু প্ৰদত্ত ৰঙৰ পোহৰৰ বাবে এটা নিৰ্দিষ্ট ৰঙা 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 ৰশ্মিকে ল'ব লাগিব নীলা ল'লে নীলা ল'ব লাগিব তেতিয়া কি হয় যে আপতন কোণৰ ছাইন অনুপাত আৰু প্ৰতিহৰণ কোণৰ ছাইন অনুপাত এটা ধ্ৰুৱক হ'ব আৰু সেই ধ্ৰুৱক মানটোকে আমি কি নাম দিছোঁ প্ৰতিহৰণাংক প্ৰথম মাধ্যম সাপেক্ষে দ্বিতীয় মাধ্যমৰ প্ৰতিহৰণাংক নাম দিছোঁ গতিকে পৰৱৰ্তী ভিডিঅ'ত আমি বাকীখিনি কথা আলোচনা কৰিম আশা ৰাখিছোঁ তোমালোকে প্ৰতিহৰণৰ এই প্ৰাৰম্ভিক ভিডিঅ'টোত কিছু আনন্দ পাবলৈ সমৰ্থ হৈছা বা হ'বা বা তোমালোকে কিবা যদি অসুবিধা পোৱা আমাক জনাবা পুনৰ অইন এটা ভিডিঅ'ত তোমালোকক লগ পোৱাৰ আশাৰে আজিলৈ তোমালোকৰ পৰা বিদায় মাগিছোঁ ধন্যবাদ।